ise ek big breaking news ebar lokhimpurot prachanda shabd lokhimpurot prachanda shabdor khobor ahise aru prachanda shabdo boli kole eta atankobar poribekhor srishti hoy karon iar purbe hibhagorot prachanda shabd khonibole pa goisil tar pasot alpha satina sikarukti disil je teluke bismon ghotaisil tar purbe jurhatoto ene ghotona khongotito hoisil aru tinisukato khongotito hoisil ebar lokhimpurot prachanda shabdor eta khobor ahise odhik tatthyo babe ami khangbadikor khote jugaju sthapon korim কিন্তু এবাৰ লক্ষীমপুৰত প্ৰচণ্ড শব্দৰ উৎস কি এতিয়ালৈকে জানিব পৰা হোৱা নাই এই মুহূৰ্তৰ ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ প্ৰচণ্ড শব্দক লৈ অঞ্চলজুৰি আতংকৰ সৃষ্টি হৈছে বিস্ফোৰণৰ শব্দ হোৱাৰ সন্দেহ কৰিছে ৰাইজে এতিয়ালৈকে কোনো কথা স্পষ্ট হোৱা নাই কিন্তু প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা গৈছে যি সময়ত আলফা স্বাধীনৰ কুটাঘাটৰ প্ৰতি লক্ষ্য ৰাখি ব্যাপক তালাচী অভিযান চলোৱা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি দিনৰ ভাগত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকক কঠোৰ নিৰ্দেশ দিছে যাতে তন্ন তন্নকৈ সকলো দিশ চালি জাৰি চাই অভিযানবোৰ চলোৱা হয় তালাচী অভিযান চলোৱা হয় আৰু তাৰ মাজতে হঠাৎ লক্ষীমপুৰৰ পৰা আহিছে প্ৰচণ্ড শব্দৰ খবৰ লক্ষীমপুৰত প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা গৈছে কিন্তু এই শব্দৰ উৎস কি সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই সন্দেহ কৰিছে একাংশ লোকে বিস্ফোৰণ হ'ব পাৰে বুলি কিন্তু আমি পুনৰ কৈছোঁ এতিয়ালৈকে কোনো কথা স্পষ্ট হোৱা নাই ইয়াৰ পূৰ্বে শিৱসাগৰত জয়সাগৰত যেতিয়া আলফা স্বাধীনে বিস্ফোৰণ ঘটাইছিল বুলি দাবী কৰিছিল তেতিয়াও এনেধৰণৰ প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা গৈছিল সেই সময়তো উৎস বিচাৰি পোৱা নাছিল কোনেও পাছত পৰৱৰ্তী সময়ত আলফা স্বাধীনৰ স্বীকাৰোক্তিৰ ভিত্তিত তদন্ত চলোৱা হ'ল আৰু তাৰ পাছতে সেই তদন্তত সন্মুখলৈ আহিল যে তাত বিস্ফোৰণ হৈছিল সঁচাকৈ এইবাৰ লক্ষীমপুৰত কি শব্দৰ বিস্ফোৰণ বা কেনেধৰণৰ বিস্ফোৰণ বা কি শব্দ সেয়া অধিক তথ্যৰ বাবে আমি সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম সঞ্জীৱ লাহন আছে হয়তো ফোন লাইনত সঞ্জীৱ লাহনৰ সৈতে আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰি আছোঁ বিস্ফোৰণৰ শব্দ হোৱাৰ সন্দেহ কৰিছে ৰাইজে এতিয়ালৈকে জানিব পৰা হোৱা নাই শব্দৰ উৎস প্ৰচণ্ড শব্দক লৈ লক্ষীমপুৰৰ এটা অঞ্চলত আতংকৰ সৃষ্টি হৈছে প্ৰচণ্ড শব্দ শুনিবলৈ পোৱা গৈছে লক্ষীমপুৰত কিহৰ শব্দ এতিয়ালৈকে জানিব পৰা হোৱা নাই প্ৰচণ্ড শব্দ এয়া আৰু এই প্ৰচণ্ড শব্দৰ উৎস কি এতিয়ালৈকে স্পষ্ট হোৱা নাই যি সময়ত সমগ্ৰ ৰাজ্যজুৰি তালাচী অভিযান ব্যাপক ৰূপত কৰি থকা হৈছে সেই সময়তে লক্ষীমপুৰৰ পৰা আহিছে এয়া প্ৰচণ্ড শব্দৰ কিছু খবৰ সঞ্জীৱ লাহনৰ সৈতে যোগাযোগ সম্ভৱ হৈছে সঞ্জীৱ সবিশেষ জানিব বিচাৰিছো হয় প্ৰাঞ্জল চাওঁতে কিছু সময় পূৰ্বে মাত্ৰ কেইমিনিটমানৰ পূৰ্বে লক্ষীমপুৰ নগৰৰ ঠিক সদৰ থানাৰ আশে পাশে অৰ্থাৎ লক্ষীমপুৰ জিলা আয়ুক্তৰ আৱাসগৃহৰ আশে পাশে এটা প্ৰচণ্ড শব্দ শুনা গৈছিল আকাশত আৰু সেই শব্দৰ উৎস এতিয়ালৈকে সঠিকভাৱে কোনেও পোৱা নাই আৰু শব্দৰ উৎস বিচাৰি এক কথাত ক'বলৈ গ'লে আৰক্ষী প্ৰশাসনে হাহাকাৰ কৰিছে যিহেতু সমগ্ৰ অসমত আলফাই যি কুটাঘাতমূলক কাৰ্য চলাই আছে বোমা বিস্ফোৰণ কৰি আছে য'তে ত'তে সেই তাৰ কাৰণে সেয়া ৰোধ কৰিবৰ কাৰণে তেনেকুৱা ধৰণৰ ভাবুকি প্ৰতিহত কৰিবৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰক্ষী সষ্টম হৈ আছে তাৰ মাজতে কিন্তু কিছু মুহূৰ্তৰ পূৰ্বে লক্ষীমপুৰৰ আকাশত লক্ষীমপুৰ নগৰৰ ঠিক মই পুনৰ কৈছো যে সদৰ থানাৰ আশে পাশে অৰ্থাৎ জিলা আয়ুক্তৰ আৱাসগৃহৰ আশে পাশে এটা প্ৰচণ্ড শব্দ শুনা গৈছিল আৰু সেই শব্দ উৎস এতিয়ালৈকে সঠিকভাৱে কোনো দিব পৰা নাই কিন্তু প্ৰাঞ্জল শেহতীয়াকৈ মাত্ৰ কেইমুহূৰ্তমানৰ পূৰ্বে আমাৰ হাতত থকা এক অসমৰ্থিত সূত্ৰ মতে ডি চি বাংলোৰ ঠিক বাংলোৰ ভিতৰৰ পৰাই লক্ষীমপুৰ আয়ুক্ত গায়ত্ৰী দেৱীদাস হায়লিংগাৰ ঠিক আৱাসগৃহৰ ভিতৰৰ পৰা এই শব্দটো আহিছে বুলি সকলোৱে আশংকা প্ৰকাশ কৰিছে আৰু সকলোৱে এটা কথা ক'ব বিচাৰে যে যিগৰাকী নিৰীক্ষক থাকে ডি চিৰ যি আয়ুক্তৰ যি নিৰীক্ষক থাকে গেট ৰক্ষী থাকে তেওঁ এটা কথা প্ৰকাশ কৰিছে যে গায়ত্ৰী দেৱীদাস হায়লিংগাই ঠিক মাজে সময়ে তেনেদৰে ফটকা ফুটাই থাকে আজিও ঠিক সন্ধিয়া সময়ত এটা ওৱান শ্বট ফুটাইছিলে যিটো শব্দ নেকি সেই শব্দটোৱে হয়তো সকলোকে আতংকিত কৰিছে কিন্তু ইমান এটা প্ৰচণ্ড শব্দ হৈছিলে সেই শব্দটো যে ওৱান শ্বটটোৰ শব্দ হ'ব পাৰিব সেয়া এতিয়ালৈকে নিশ্চিত হোৱা নাই কিন্তু সকলোৱে এটা কথা সন্দেহ কৰিছে যে আয়ুক্তগৰাকী আৱাসগৃহৰ ভিতৰত বিস্ফোৰণ ঘটোৱা যিটো ওৱান শ্বট আচলতে ক'বলৈ গ'লে গায়ত্ৰী দেৱীদাস হায়লিংগাই তেনেধৰণে মাজে সময়ে ফুটাই থাকে সেইটো কাৰোবাক ভয় খুৱাবলৈ বা কিবা কৰিবলৈ নহয় তেখেতৰ হয়তো সেইটো এটা নিচা কিন্তু সেইটো শব্দ হয়নে নহয় সেইটো এতিয়ালৈকে নিশ্চিত হোৱা নাই কিন্তু আশংকা কৰা হৈছে কিন্তু প্ৰাঞ্জল সমগ্ৰ লক্ষীমপুৰ নগৰবাসী আতংকিত হৈ আছে সঠিক উৎস কি বা কি কাৰণে ক'ৰ পৰা আহিলে বিস্ফোৰণৰ শব্দ যিহেতু সমগ্ৰ অসম কঁপি আছে ইমূৰৰ পৰা সিমূৰলৈ অসম কঁপি আছে
যতে ততে আলফাই বোমা আলফা সাদনে বোমা বিস্ফোরণ করে আছে সেই আতঙ্কই খেদি ফুরার মাজতে এনেকুৱা এটা শব্দই কিন্তু নগরবাসীক বাৰুকৈ আতঙ্কিত করেছে প্রাঞ্জল কিন্তু আতঙ্কিত হয়েছে সকলো সেইটো বৰ ডাঙৰ খবৰ এই মুহূৰ্তত কাৰণ যি সময়ত আৰক্ষী সঞ্চালক প্ৰধানক আলফা সাদনে অপেন চেলেঞ্জ দি থৈছে আৰু আৰক্ষী সঞ্চালক প্ৰধানেও প্ৰত্যুত্তৰত বিভিন্ন স্থানত তালাচী অভিযান কটকটীয়া কৰি তুলিছে সেই সময়তেই লক্ষীমপুৰত এইটো প্ৰচণ্ড শব্দৰ খবৰ স্বাভাৱিকতে আতঙ্কিত হবই আৰু চিন্তিত হবই সকলো আমি এই সন্দৰ্ভত আয়ুক্তগৰাকীৰ কথা যিহেতু আপুনি উল্লেখ কৰিছে তেওঁৰ চৌহদত তেওঁৰ যি চৰকাৰী আৱাসগৃহ আছে তাৰ চৌহদৰ পৰা হয়তো সেই শব্দৰ উৎস হ'ব পাৰে বুলি সন্দেহ কৰা হৈছে আপোনালোকে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰি আছে নেকি প্ৰশাসনৰ কোনো লোকৰ সৈতে নিশ্চয় নিশ্চয় প্ৰাঞ্জল আমি বাৰম্বাৰ যোগাযোগ কৰিবলৈ যত্ন কৰি আছো আৰু আৰক্ষী প্ৰশাসনৰ লগত বিশেষতভাৱে এনেকুৱা ধৰণৰ ঘটনাৰ কাৰণে প্ৰথমে যোগাযোগ কৰিব লাগে আৰু সেই হিচাপে আমি যোগাযোগ স্থাপন কৰিবলৈ যত্ন কৰি আছো কিন্তু সঠিক খবৰ তেওঁলোকে আনুষ্ঠানিকভাৱে বা তেওঁলোকৰ অফিচিয়েলি এতিয়ালৈকে ডিক্লেৰেশ্যন দিয়া নাই যদিও যি মানে বিশেষ সূত্ৰে আমি গম পোৱা মতে যে আয়ুক্তগৰাকীৰ আৱাসৰ পৰাই সেই শব্দৰ উৎস তাতে আছে আয়ুক্তগৰাকীৰ আৱাসৰ পৰাই আৰু আয়ুক্তগৰাকীয়ে হয়তো মই পুনৰ কৈছো যে গায়ত্ৰী দেৱীদাস হাইলিংগাই এটা ওৱান শ্বট বিস্ফোৰণ ঘটাইছিলে এটা ওৱান শ্বট ফুটাইছিলে যিটো শব্দ নেকি ওপৰত নিয়ৰ থকাৰ কাৰণে তললৈ হয়তো শব্দটো বেছি আহিলে আৰু সেই শব্দৰ প্ৰাবল্যই সমগ্ৰ অঞ্চলটো কঁপাই তুলিছে কিন্তু প্ৰাঞ্জল মই পুনৰ কৈছো যে এটা ফটকা ওৱান শ্বট বুলি ক'লে সাধাৰণতে আমি দীপাৱলীতে হওক বা বিভিন্ন বিবাহ উৎসৱ পাৰ্বণ ফুটোৱা এটা ফটকা সেই ফটকাৰ শব্দ যে ইমান উচ্চ প্ৰাবল্য হ'ব পাৰে সেই কথাটো কিন্তু এতিয়ালৈকে সহজভাৱে বা একেবাৰে সহজভাৱে কোনো মানি ল'ব পৰা নাই সঠিকভাৱে যেতিয়া আৰক্ষী প্ৰশাসনে আমাৰ আগত উল্লেখ কৰিব নিশ্চয় তেতিয়া তাৰপিছত আমি আমাৰ দৰ্শকসকলক জনাব পাৰিম কিন্তু প্ৰাথমিক এটা আশংকা কৰা হৈছে আৰক্ষী ভিতৰুৱা সূত্ৰে আমাৰ আগত প্ৰকাশ কৰা মতে যে যিগৰাকী আয়ুক্ত লখিমপুৰ আয়ুক্তগৰাকী আৱাসগৃহৰ ভিতৰৰ পৰাই সেই বিস্ফোৰণৰ শব্দটো আহিছে আৰু সেইটো এটা ফটকাৰ শব্দ বুলি সকলোৱে আৰক্ষী প্ৰশাসনৰ ভিতৰৰ সূত্ৰেও সন্দেহ প্ৰকাশ কৰিছে প্ৰাঞ্জল ধন্যবাদ সঞ্জীৱ লাহন আপুনি দৃষ্টি ৰাখক আৰু প্ৰতিটো তথ্য আপুনি সংগ্ৰহ কৰক আমি পৰৱৰ্তী সময়ত দৰ্শকসকলক জনাবলৈ সক্ষম হ'ম আৰু স্বাভাৱিকতে এই ক্ষেত্ৰত সকলোৰে স্পষ্টীকৰণৰ প্ৰয়োজন যদি কিবা কাৰণত প্ৰশাসনৰ লোক বা আৰক্ষীৰ লোকে এনেধৰণৰ ফটকা বা আতচবাজি ফুটাইছে তেনেহ'লে সেইখিনি কথাও তেওঁলোকে স্পষ্ট কৰিব লাগে লগতে যদি কিবা কাৰণত আলফা স্বাধীনে ক'ৰবাত কিবা বিস্ফোৰণ ঘটাইছে তেনেহ'লে তেওঁলোকে কিছু সময়ৰ পাছত স্বীকাৰোক্তি দিবই বা বিবৃতি দিবই আৰু বহু